আমাৰ মাজত আহি উপস্থিত হৈছেহি আৰু আমি আমাৰ যি অনুষ্ঠান আমি আৰম্ভ কৰিবলৈ মোৰ পৰম আৰাধ্য দুজনা গুৰু মাননীয় নিৰুপমা মহন্ত বাইদেউ লীলা মহন্ত ছাৰ দুয়োজনৰ চৰণত সেৱা জনাইছোঁ। আজি এই পবিত্ৰ অনুষ্ঠানত উপস্থিত হোৱা সমূহ ভকত বৈষ্ণৱৰ চৰণত আমি ভক্তিভৰে সেৱা নিবেদন কৰি পৰম কৃপালী গুৰুজনাক সোঁৱৰণ কৰি আমি আমাৰ নামৰ অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ। কৃষ্ণ কৃষ্ণ দিনে এটা প্ৰচেষ্টা আছিলে 2016 চনৰ পৰাই বৃন্দাবনী কষ্টত মানে এই গুৰু আসনত নিৰ্মাণ কৰাৰ বিষয়টো চলি আছিলে। সেইমতে আমি কামো অব্যাহত ৰাখিছিলোঁ, ইতিগতে কাম সমাগত হ'ল। এতিয়া আজি 29 নৱেম্বৰ 2022 চনত আমি অসমৰ সকলো জনসাধাৰণৰ কাৰণে এই গুৰু আসনভাগ আন্তৰিকতাৰে আগবঢ়াইছোঁ আৰু 2000 নামঘৰ লগ লাগি আমাৰ মহাপ্ৰভু পীতাম্বৰদেৱ গোস্বামীয়ে যি আউনী সত্ৰত এটা উত্তৰ গুৱাহাটীত অনুষ্ঠান আৰম্ভ কৰিছে, সেই অনুষ্ঠানলৈ আমাৰ নিমন্ত্ৰণমতে আমি 3 দিন প্ৰদৰ্শন কৰাম, 2, 3, 4 ডিচেম্বৰ আৰু তাৰ 5 তাৰিখৰ দিনাখনে কলাক্ষেত্ৰ অসমৰ ৰাইজৰ বাবে সংৰক্ষণৰ কাৰণে মুখ্যমন্ত্ৰীৰ অৰ্পণ কৰা হ'ব। কিমান দিন লাগিলে এই সম্পূৰ্ণ নাখন? আমি 2016 চনৰ পৰাই নিৰ্মাণ কৰিছিলোঁ, তাত আমাৰ 2.5 বছৰ লাগিছিলে আৰু হেঙুল হাইডাল কৰোঁতে 3-4 মাহ লাগিছিলে আমাৰ। বৃন্দাবনী বস্ত্ৰ যে এতিয়া কাপোৰতো কিছুমানে হেৰি কৰিছে, ধৰি লওক পাতত বৃন্দাবনী বস্ত্ৰ হয়। মই মানে কাঠত কৰা এটাই উদ্দেশ্য আছিলে, আমাৰ অসমৰ যিখন স্বাভিমান গামোচা সেই গামোচাখনকে আজিকালি ধৰক ছোৱালী বোৱাৰীৰ পৰা আদি কৰি বিভিন্ন মানে দৰাৰ ছাতিৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ কামত ব্যৱহাৰ হৈছে। গতিকে বৃন্দাবনী বস্ত্ৰভাগ গুৰুজনে নিজে সৃষ্টি কৰা হাজাৰ হাজাৰ গুণ ওপৰত গামোচাৰ ওপৰত, গতিকে সেই বস্ত্ৰভাগ যেতিয়া অসমত কাপোৰত হ'ব হয়তো আমাৰ সেই মানসিকতা এটা আছে গামোচাখন পিন্ধা, গতিকে বৃন্দাবনী বস্ত্ৰখনো এদিন পিন্ধিবলৈ ল'ব পাৰিব পাৰে, গতিকে সেই বিষয়টো মই সহ্য কৰিব নোৱাৰিম। গতিকে কাপোৰত নবনাই মই কাঠত বনাইছোঁ যাতে সকলো কোনেও পৰিধান কৰিব নোৱাৰে আৰু গুৰু আসনত কৰিছোঁ প্ৰতিজন ব্যক্তিয়ে যাতে শ্ৰদ্ধা ভক্তি থাকে সেই তাৰ সংক্ৰান্ততে আমি কৰিছোঁ যে গুৰু আসন কাক কয়, গুৰু আসন ক'ত বহে আৰু গুৰুজনৰ কৃষ্টি সংস্কৃতি নৱপ্ৰজন্মই বুজি পাব পৰাকৈ এই বৃন্দাবনী বস্ত্ৰভাগ গুৰু আসনত নিৰ্মাণ কৰা হৈছে।